Hello guys, good morning. MBR family অন্য নতুন ভিডিওলে সকলোকে স্বাগতম জানাইছো আৰু বাবু বিছনা দুখন নাই এতিয়া বাবু কোট গল আমান আৰু ব্লেংকেট কোন মজিয়াত পৰি আছে কেনেকে ব্লেংকেট কোন পৰি গল মজিয়াত আৰু আপোনালোকে দেখিছে না লছৰ কৰি আছে কিন্তু দে ব্লেংকেট কোন না জানো ইয়াৰ ভিতৰত কিবা হুমাই আছে নেকি এতিয়া চাব লাগিব লছৰ কৰিছে আপোনালোকে লক্ষ্য কৰিছে নে চাও ৰবা সমখন এতিয়া তুলিব বিচাৰো কি আছে ইয়াতে ভালদরে দেখুই আছো কি আছে কম্বলখনত ওলোয়া ওলাই আহা আহ ওলাই আহ ওলাই আহ আৰু বাবুৰ স্কুলৰ ৰুটিনখন এইদৰে বেৰত আঠাৰে মাৰি থৈ দিছোঁ কাৰণ এইদৰে থলে সুবিধা হয় আৰু আজি কি কি ছাবজেক্ট আছে তাৰ কিতাপ বহিবোৰ সোমাবলৈ এইদৰে চাই আছোঁ আৰু টিফিনত এয়া ইগ ৰোল বনাই দিলোঁ লগতে দিছোঁ চচ আৰু এয়া পানীৰ বটল ৰেডি আৰু ল'ৰাক মুখ ধুৱাই আনিলোঁ এতিয়া আৰু এতিয়া তাক স্কুলত নিবলৈ ড্ৰেছ পাতি চেঞ্জ কৰাই দি আছোঁ আৰু তাক কাপোৰখিনি কেতিয়াবা সি নিজে পিন্ধিবলৈ আগ্ৰহ কৰে কিন্তু আজি দেখিলে আপোনালোকে শুই উঠাতে কিমান ডিষ্টাৰ্ব কৰিলে কেতিয়াবা কেতিয়াবা বৰ আমনি কৰে শুই উঠাত আৰু কেতিয়াবা কিন্তু ৰাতিপুৱা নিজেই সোনকালে উঠি যায় আমাৰ লগতে আৰু কেতিয়াবা কেতিয়াবা আমনি কৰা স্বাভাৱিক কাৰণ এইকেইদিন অলপ চৰ্দি চৰ্দি হৈ আছে গাটো ইমান ভাল নহয় আৰু এতিয়া তাক ড্ৰেছ কৰাই দি আছোঁ আৰু আমি ৰাতিপুৱা চাহ খালোঁ আমি দুজনে তাৰ বাবে পিছত বাবুৰ কাৰণে বনালোঁ ইগ ৰোল আৰু বাবুৰ বাবে ভাত বনাইছোঁ অলপমান ভাত খুৱাই দি দিম তাক আৰু এয়া আমাৰ ঘৰৰ অৱস্থা আৰু হাজবেণ্ডে এয়া কাঠবোৰ উঠি আছে গাড়ীত মিস্ত্ৰীৰ সৈতে আৰু এতিয়া বাজিল 8:30 আৰু এতিয়া মই বাবুক স্কুলত থৈ আহিম আৰু বাবুক স্কুলত থৈ পেলাই আহি কি কি কৰোঁ আপোনালোকৰ আজি ভিডিঅ'টো শ্বেয়াৰ কৰিম চাই থাকো সম্পূৰ্ণৰূপে ভিডিঅ'টো আৰু এতিয়া বাবুক ৰেডি কৰি দিয়া হ'ল পটাপট গৈ থৈ আহোঁগৈ তাক আৰু বাবুক লৈ স্কুলত আহি পালোঁ কিন্তু 8:45ৰ পৰা বাবুৰ প্লে টাইম আৰম্ভ হৈ যায় কিন্তু মোৰ হাতে 2 মিনিটমান পলম হৈ গ'ল গতিকে গেটৰ বাহিৰত অকণমান সময় ৰ'ব লাগিব 15 মিনিট সময় গতিকে বৰ্তমান ইয়াতে ৰৈ আছোঁ আৰু এতিয়া বাবুক স্কুলৰ ভিতৰত সোমাই থ'লোঁ আৰু মই এতিয়া ইয়াৰ পৰা স্কুলৰ পৰা যাম আৰু ক'লৈ গৈ আছোঁ চাই থাকোঁ আগলৈ আৰু এতিয়া মই দোকানত আহিছোঁ দোকানত আহিছোঁ ৰদ ৰিং আৰু বজাৰ লৈ যাম ইয়াৰ পৰা আৰু স্কুটিতে বান্ধি লৈ যাওঁ নাই পিলপিলি বৰ্তমান নাই চাওঁ কেনেকৈ সৌ যে বগা ৰঙৰ গাড়ীখন লৈ থকা দেখিছে তাৰ অলপমান আগলৈকে নিব লাগিব গতিকে মই স্কুটিতে বান্ধি লৈ যাম বৰ্তমান ৰদখিনি আৰু এয়া ভাইটি এজনে বান্ধি দিলে ৰদকেইডাল স্কুটিত আৰু এইখিনি এতিয়া মই চলাই যাম আৰু স্কুটিৰে এয়া ৰদকেইডাল লৈ আহিলোঁ কিন্তু সন্মুখৰ ৰাস্তাখিনি অকণমান বোকা আছে এইখিনি লৈ যাব নোৱাৰি আৰু এইখিনিৰ পৰা মিস্ত্ৰীকেইজনকে লৈ যাব ক'ম
আৰু এয়া গজাল টজাল পৰা হাতত লৈ ললো আৰু এয়া মোৰ পাৰ্চখন লৈ ললো আৰু এতিয়া ৰটকেডাল নমাব কম মিস্ত্ৰীক আৰু আমাৰ মাহাজন দেখিছেনে ক'ত বহি আছে কি আৰামত বহি আছে এয়া আৰু এয়া এইটো হৈছে আমি নতুনকৈ সাজি থকা ঘৰটো আৰু অকণমানকৈ দেখুৱাই দিছোঁ ইয়াতে বৰ্তমান কাম চলি আছে হেল্ল' গাইজ ইণ্ডিয়া ফেমিলি নতুন এটা ভিডিঅ'লৈ সকলোকে স্বাগতম জনাইছোঁ আৰু মই বহি আছোঁ এয়া পস্কুটাত বৰ্তমান বহি আছোঁ আৰু বহুদিন হ'ল মোৰ চেনেলটোত ডেইলি ব্লগ শ্বেয়াৰ কৰিব পৰা নাই যিহেতু মোৰ এই চেনেলটোত সদায় ডেইলি ব্লগে আগত শ্বেয়াৰ কৰা হৈছিল কিন্তু বহুদিনৰ পৰা কিছু অসুবিধাৰ কাৰণে ডেইলি ব্লগ ভিডিঅ' শ্বেয়াৰ কৰিব পৰা নাই আৰু যিবোৰ মানে সহজতে কেমেৰা কৰি পেলাই এডিটিং কৰিব পৰা যায় তেনেকুৱা ধৰণৰ ভিডিঅ' মানে শ্বেয়াৰ কৰি আছোঁ আপোনালোকৰ লগত কিন্তু বহুদিন অসুবিধা থকাৰ কাৰণে মানে ডেইলি ব্লগ বনাব পৰা নাই কাৰণটো হ'ল বাবুৰ বৰ্তমান স্কুলো খুলিছে তাক স্কুলত অনা নিয়া দায়িত্ব থকাৰ উপৰিও ঘৰৰ কাম বন বহুত থাকে আৰু ঘৰৰ পৰা কিছু অলপ আঁতৰত মানে আমাৰ যিখন গাঁৱত বাস কৰোঁ মই বৰ্তমান আৰু তাৰ পৰা আগত অলপ মানে নতুনকৈ এখন মই ঘৰ সাজি আছোঁ আমাৰ সেইকাৰণে সেই ঘৰখন বৰ্তমান কাম কৰি থকা হৈছে ঘৰৰ আৰু সেইকাৰণে তাতে মিস্ত্ৰী লাগি আছে কাম বন কৰি আছে ঘৰতো মিস্ত্ৰী থাকে মানে কাঠৰ যিবোৰৰ মানে বস্তু বনোৱা হয় বিশেষকৈ চৌকাত খেতি দৰ্জা বা সেয়া যিকোনো বস্তুৰ প্ৰয়োজন হয় ঘৰ বনাবলৈ সেইবোৰ বস্তু ঘৰতে বনাই অনা হয় ইয়াতে যিহেতু সিমানকৈ মানে বনাব সুবিধা নহয় আৰু বৰ্তমান ইয়াতে মানে কাঠৰ আৰু ৰাজমিস্ত্ৰী দুটা মিস্ত্ৰীয়ে কাম কৰি আছে গতিকে অলপ কিছু অসুবিধা হৈছে অলপ খেলিমেলি হৈ আছে লাইফটো একেবাৰে সময় নিমিলা হৈছে সেইকাৰণে ডেইলি ব্লগ বনাব পৰা নাই আৰু আজি বহুদিনৰ মূৰত ভাবিলোঁ ব্যস্ততাৰ পৰা এটা দিনৰে ভিডিঅ' আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ চাওঁ আজি কিমান দূৰ কণ্টিনিউ কৰিব পাৰোঁ যদি কণ্টিনিউ কৰিব পাৰি আজিয়ে ভিডিঅ'টো শেষ কৰিম আৰু যদি নোৱাৰোঁ আন নেক্সট এটা দিনত ভিডিঅ'টো আকৌ আৰম্ভ কৰিম যেনেকৈ নহওক আজি এটা ডেইলি ব্লগ আপোনালোকৰ লগত শ্বেয়াৰ কৰিম গতিকে সম্পূৰ্ণৰূপে ভিডিঅ'টো চাব আৰু ভাল লাগিলে লাইক কমেণ্ট কৰিব আৰু শ্বেয়াৰ কৰিব আৰু বৰ্তমান বাবুক মই স্কুলত থৈ পেলাই দেখিলে ৰদ লৈ আহিলোঁ আৰু হাজবেণ্ডটো কাঠৰ বস্তুবিলাক ইয়াতে লৈ আহিলে আৰু ইয়াতে মিস্ত্ৰী কাম কৰি আছে গতিকে ইয়ালৈকে আহিলোঁ আহি অলপমান বহিলোঁ গতিকে আপোনালোকৰ লগত এইখিনি সময় ভাবিলোঁ কথা পাতিলোঁ আৰু ইয়াতো কিছু সৰু সুৰা কাম কৰিবলগীয়া থাকে আৰু বাবুক স্কুলত পৰা 12:30 বজাত ছুটি হ'ব তেতিয়া আনিব যাব লাগিব আৰু চাওঁ বেংকতো অলপ কাম আছে বেংকলৈ যাব লাগিব হ'ব পাৰে সেইকাৰণে আৰু ঘৰলৈ নগ'লোঁ বৰ্তমান আৰু অলপমান ছচাইটিত চাউল দি আছে সেইখিনিও লৈ যাব লাগিব আৰু অলপ পিছত যদি সময় মিলে ঘৰলৈ যাম কাৰণ ঘৰতো ঢেৰ কাম কৰি থাকে এনেকৈ মোৰ লাইফটো বৰ্তমান চলি আছে গতিকে আজি মোৰ তেনেকুৱা এটা দিনৰে ভিডিঅ' আপোনালোকৰ লগত শ্বেয়াৰ কৰিম সম্পূৰ্ণৰূপে ভিডিঅ'টো চাব আগলৈ আৰু মিস্ত্ৰীসমূহৰ যিখিনি মানে কাম দিয়া হৈছে ৰাজমিস্ত্ৰীৰ পৰা কাঠমিস্ত্ৰীলৈকে সেইখিনি সকলো কাম মানে ঠিকাতে দিছোঁ কাৰণ ঘৰৰ পৰা আঁতৰত যিহেতু কামখিনি কৰিবলগীয়া হৈছে সকলো সময়তে চাই থাকিব নোৱাৰোঁ আমি সেইকাৰণে ঠিকাতে দিছোঁ যদিও মানে দুপৰীয়া সময়ত খোৱা বস্তুটো মানে নিদিলে অলপ বেয়া লাগে দুপৰীয়া যিহেতু কাম কৰি থাকে আৰু সদায় মানে দুপৰীয়া ঘৰত খোৱা বস্তু ভাত বনাই অনাটো মোৰ পক্ষে সম্ভৱ নহয় কাৰণ ইফালে ল'ৰা লৰি কৰিব লাগে বাবুক স্কুলত থৈ পেলাই আকৌ লৈ যাব লাগে আৰু তাৰপিছত মানে ভাত বনাওঁতে বনাওঁতে বহুত দেৰি হৈ যায় আৰু মই যিহেতু ঘৰত অকলে থাকোঁ তেতিয়াহ'লে মই মানে 2:30 বজাত একো কথা নাই কিন্তু মিস্ত্ৰীসমূহটো সময়ত খাব দিব লাগিব সেইকাৰণে বেছি ল'ৰা লৰি হ'লে মানে হোটেলৰ পৰা খোৱা বস্তু লৈ আহোঁ আৰু যদি বাবুৰ স্কুল বন্ধ থাকে বা বেছি তেনেকুৱা খেলি মেলি নহয় ইফালে বস্তু তেনেকুৱা যোগান ধৰিবলগীয়া নহয় তেতিয়াহ'লে নিজে ঘৰত গৈ বনাই আনো খোৱা বস্তুটো ভাত বা ৰুটি বনাই লৈ আহোঁ কিন্তু আজি চাওঁ যদি সময় মিলে বনাই লৈ আহিম আৰু যদি সময় চাগে আজি নিমিলিব কাৰণ মোৰ আজি যথেষ্টখিনি কাম আছে এই 12:00 বজালৈকে এইখিনি কাম কৰিব লাগিব গতিকে আজি ভাবিছোঁ হোটেলৰ পৰা বস্তু লৈ আনিব লাগিব আৰু সেয়াই আৰু এনেকৈ মানে ব্যস্ততা বহুত ব্যস্ততাৰ মাজতে দিনবোৰ চলিছে আৰু মানে আপোনালোকৰ লগত কথা পাতিবলৈ সময় নোহোৱা হৈছে আচলতে ভিডিঅ'টো বনালে নহ'ব বনাব পাৰি কিন্তু এডিটিং কৰিবলৈ বহুতখিনি টাইম লাগে ভিডিঅ' এটা তাৰপিছত সেইকাৰণে আৰু ভিডিঅ' কৰিবলৈ লগতে এডিটিং কৰিব কিছু প্ৰব্লেমৰ কাৰণে মই ইমান দিনে ভিডিঅ' দিব পৰা নাই ডেইলি ব্লগ আৰু আজি ভিডিঅ'টো চাইছোঁ
আৰু আপোনালোকে ভিডিঅত দেখিলে যে বাবুক ৰাতিপুৱা স্কুলত সময়ত ওলাবলৈকে বহুতখিনি সমস্যাৰ সৃষ্টি হয়। ৰাতিপুৱা বিচনাৰ পৰা উঠাৰ পৰা ব্ৰাছ কৰাই তাক খুৱাই বোৱাই ড্ৰেছ কৰাই স্কুলত লৈ যোৱালৈকে সেইখিনি সময় ইমান লৰালৰি হয়। ৰাতিপুৱা যিমান সোনকালে উঠা নহওক কিয় তথাপি লৰালৰি সৃষ্টিয়ে হৈ যায়, কাৰণ ৰাতিপুৱা উঠাই বাবুৰ কাৰণে ভাত বনাওঁ, আমাৰ কাৰণে চাহ বনাওঁ, আৰু কোচ চোতাল সাৰিবলৈ থাকে আৰু বাচন বৰ্তন ধুবলগীয়া থাকে। আৰু তাৰপিছত বাবু মানে উঠাই পেলাই ব্ৰাছ কৰাই তাক খুৱাই লৈ যোৱাটো মানে সেইখিনি কামৰ কাৰণে বহুত অসুবিধাৰ সৃষ্টি হয়। কেতিয়াবা স্কুল লৈ যাবলৈ পলম হয় আৰু যেতিয়া যিখিনি সময়ত স্কুল লৈ যোৱা হয় সেইখিনি সময়তো বহুত মানে ভিৰ থাকে, যান বাহনো বহুত সেইখিনি সময়ত থাকে। আৰু বৰ্তমান এজন ল'ৰা ছোৱালীৰ বিপৰীতে এখন বাহন থাকে ৰাস্তাত, সেইখিনি টাইমত বহুতখিনি ভিৰ হয়। আৰু সেইখিনি সময়ত মানে আচলতে গৰুবোৰৰ মানুহ এৰি দিয়ে। আজিকালি গৰুবোৰো মানে ৰাস্তাত একেবাৰে ছাইড নিদিয়া হৈছে আৰু বেছি লৰালৰি কৰি যাব নোৱাৰোঁ, স্পীডত যাব নোৱাৰোঁ, কাৰণ পিছত মোৰ বাবু থাকে, 40ৰ বেছি স্পীডত কেতিয়া উঠাব নোৱাৰোঁ। আৰু আপোনালোকৰ সৰু ল'ৰা ছোৱালী থাকিলে আচলতে সেই সময়ত যাই পোৱাতকৈ সুৰক্ষিতভাৱে যাই পোৱাটো মোৰ মানে মোৰ মনে ভাবে মানে অলপ মানে দেৰি হ'লেও যাতে দুৰ্গতি নহয় সেইকাৰণে অলপ সিমান খৰখেদাকৈ লৈ যাব নোৱাৰোঁ। সেইকাৰণে অলপ মানে কেতিয়াবা কেতিয়াবা পলম হয়। 8:30 যদি মই ঘৰৰ পৰা ওলাওঁ, বাবুক প্ৰেয়াৰ টাইম হৈছে 8:45, গতিকে অলপমান লেট হৈ যায়। মই যদি 8:20 যদি ওলাব পাৰোঁ ঘৰৰ পৰা তেতিয়াহ'লে সময়মতে যায়, প্ৰেয়াৰ টাইম পাই যায়, গতিকে সেইখিনি সময় বহুত লৰালৰি হয়। আৰু অলপ সময় ফ্ৰী পাই আপোনালোকৰ লগত কথা পাতিলোঁ আৰু বাকীখিনি অলপ পিছত শ্বেয়াৰ কৰি আছোঁ ভিডিঅ'ৰ মাধ্যমেৰে। আপোনালোকে সম্পূৰ্ণকৈ ভিডিঅ'টো চাব। আৰু এইখন ছ'চাইটি আমি বৰ্তমান যে নতুনকৈ ঘৰটো সাজি আছোঁ তাৰ ফ্ৰণ্টতে পৰে, ওচৰতে হয়। আৰু ইয়াত মই বৰ্তমান চাউলটো ল'বলৈ আহিছোঁ আৰু এয়া চাউলখিনি উঠাই দিলোঁ বৰ্তমান স্কুটি। আৰু বৰ্তমান স্কুটিখন মোৰ বহুত কাম দিছে দেই, একদম ঠেলা গাড়ীৰ কাম কৰিছে। আৰু এতিয়া মোৰ ঘৰত যোৱা সময় নিমিলিব কাৰণ 11:00 বাজি ইতিমধ্যে পাৰ হ'ল আৰু এতিয়া বেংকত যাব লাগিব। সেইকাৰণে ভাবিলোঁ চাউলখিনি ইয়াতে থৈ যাওঁ আৰু স্কুটিখন সৰুখিনি থ'লোঁ, কাৰণ এইখিনি মাজত অলপ বোকা, স্কুটিখন পাৰ কৰিব নোৱাৰি, সেইকাৰণে ইয়াতে থৈ যাম নতুন ঘৰত চাউলখিনি। গতিকে এইখিনি আৰু এনেকৈ দাঙি লৈ গৈ আছোঁ এতিয়া। আৰু এতিয়া বাবুক স্কুলৰ পৰা লৈ আহিলোঁ আৰু আহোঁতে আজি মিস্ত্ৰীৰ বাবে খাদ্য বস্তু লৈ আহিছোঁ। আৰু তাৰপিছত ঘৰলৈ আহি আৰু ভাত বনাবলৈ সময় নহ'ল কাৰণ বেংকত যাবলৈ ৰৈ গ'ল। বেংকত যাব লাগে মই 2:30 বজাত, এতিয়া 2 বাজি গৈছে আৰু বাবুক গাখীৰৰে ভাত খোৱালোঁ। এতিয়া আকৌ যাব ওলাইছোঁ, 3:00 বাজিল, 2:30 বজাত যোৱা কথা আছিল। আৰু এয়া বাবু পিছত বাবুকলৈ যাব ওলাইছোঁ, বাবুক তাৰ দেউতাকৰ লগত থৈ যাম য'ত নতুন ঘৰটো বনাই আছোঁ তাতে থৈ যাম, গতিকে গৈলোঁ। চুলিখিনি চুচাই নহ'ল, এতিয়া সন্ধিয়া। আৰু এতিয়া সন্ধিয়া, এয়া বাবুক পঢ়াই আছোঁ এয়া পাতি পাৰি লৈ। আৰু আমাৰ আজি বাবুৱে কি পঢ়িব, ফ্লাৱাৰ্ছ অলপ পঢ়ি শুনাচোন। ৰোজ, লিলি, ছানফ্লাৱাৰ, ফ্লাৱাৰ্ছ হেভ ডিফাৰেণ্ট কালাৰ্ছ, ফুল বহুতো ৰঙৰ থাকে, ছাম ফ্লাৱাৰ গিভ আছ চুইট স্মাইল, কিছুমান ফুলে আমাক সুগন্ধি দিয়ে, ফ্লাৱাৰ আৰ ভেৰি বিউটিফুল, ফুলবোৰ বহুত বেছি ধুনীয়া, হয়নে? দিছ ফ্লাৱাৰ নেম ইজ জছ, লিলি, ছানফ্লাৱাৰ, পাঞ্চি, ডালিয়া, ডেইসি, জাসমিন, ডালিয়া, মেরিগোল্ড, লোটাস। স্পেলিং দিব, আর ও এস ই জোস, লিলি, আ এল আই এল ওয়াই, এ লিলি, সানফ্লাওয়ার, এ এস ইউ এ সান, এফ এ ফ্লাওয়ার, এফ এল ও ডব্লিউ ই ই ই
with F. Are you cheap? 5 equals 7. 2 plus 6 equals 8. 2 plus 7 equals 9. 2 plus 9. আজি দুপৰিয়াটোটো মই লগনে থাকিবলগীয়া হল ভাত খোৱা সময় নিমিলিলে ভাত ৰান্ধি পেলাই আৰু এয়া নহৰু আদা এইবোৰ বৰ্তমান বাকলি গুচি লোৱা হৈছে আৰু এয়া মাংস বনাম ৰাতিৰ সাজত আজি ছাগলী মাংস লৈ আহিছোঁ মই ঘৰ আহি পাতে যে বান্ধি আহিছোঁ বান্ধি আহি ময়ে লৈ আহিছোঁ আৰু এয়া বুট মাটিয়েই থৈছিলোঁ বাবুক স্কুলত থৈ পেলাই এয়া মই গাঁৱলীয়া বেংকত আহিছোঁ ফটো দিছোঁ পইচা থ'বলগীয়া আছিল সেইকাৰণে আৰু বেংকৰ পৰা আহি আকৌ আজি ৰদ লাগে আৰু গুণাৰ প্ৰয়োজন হৈছে আৰু সেয়া দেখিছোঁ যে সেয়া হৈছে আলকেতৰা যিহেতু আমি মানুহবোৰ ইয়াতে নাথাকোঁ আৰু দোকানখন বেছি আঁতৰা নহয় সেইকাৰণে ডেইলি ডেইলি বস্তু লৈ আহি থাকিবলগীয়া হয় আৰু এতিয়া বাবুৰ স্কুল ছুটি হোৱাৰ সময় হৈছে এতিয়া বাবুক স্কুলৰ পৰা নিবলৈ আহিছোঁ আৰু অকণমান সময় আছে ইয়াতে ৰৈছোঁ আৰু সেইকাৰণে ইয়াৰ পৰা ভিডিঅ' অকণমান কৰি দেখুৱালোঁ আৰু স্কুল ষ্টাৰ্ট হোৱা এমাহৰ বেছিয়ে হ'ল কিন্তু বাবুৱে ইমান দিন ৰেণ্টৰ কিতাপ পোৱাই নাছিলে আজিয়ে আহিছে ৰেণ্টৰ কিতাপখন আৰু অফিচৰ পৰা এয়া ৰেণ্টৰ কিতাপখন লৈ ল'লোঁ আৰু বাবুক স্কুলত থৈ অহা সময়ত মই এয়া নিচিলা মাছ লৈ আহিছিলোঁ আৰু এয়া নিচিলা মাছৰ বৰ্তমান আঞ্জা বনাই আছোঁ আৰু ৰেচিপি ইমানকৈ শ্বেয়াৰ নকৰোঁ এনে ভিডিঅ'টো বৰ বেছি দীঘলীয়া হ'ল আজি ভিডিঅ'টো চাই কেনেকুৱা পালে জনাব কমেণ্ট বক্সত আৰু যদি ভাল পাইছে লাইক এটা কৰিব কমেণ্ট এটা লিখিব আৰু ভিডিঅ'টো শ্বেয়াৰ কৰি দিব আৰু নতুনকৈ যিসকলে মোৰ চেনেলটো চাই আছে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু আহিবলগীয়া ভিডিঅ'সমূহৰ নটিফিকেশ্যন পাই থাকিব তেতিয়াহ'লে শেষলৈ চোৱাৰ বাবে সকলোকে বহুত বহুত বেছি ধন্যবাদ আৰু এয়া অকণমান উতলিবলৈ দিম আলুৰ সৈতে নিচিলা মাছৰ আঞ্জা বনালোঁ আৰু শেষলৈ আকৌ এবাৰ ধন্যবাদ জনাইছোঁ মোৰ ভিডিঅ'টো চোৱাৰ বাবে লগ পাম পুনৰাই নতুন এটা ব্লগত থেংক ইউ ছ' মাছ